বন্য হস্তীয়ে অসমৰ বিভিন্ন প্ৰান্তত খেতিয়কসকলৰ উৎপাদিত শস্য কিদৰে নষ্ট কৰি আহিছে সেয়া আমি জানো, এক জটিল সমস্যা। কিন্তু ইয়াৰ মাজতে শিৱসাগৰৰ ঐতিহাসিক হৰাগুৰি চাপৰিত 5-6গৰাকী খেতিয়কে এক বিশেষ পদ্ধতিৰে তেওঁলোকৰ শস্য উৎপাদিত শস্য বন্য হস্তীৰ পৰা ৰক্ষা কৰাৰ উপৰিও ভাল উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। সেয়া হৈছে নেমু খেতি। মই দেখুৱাইছোঁ ইয়াত কেইবাগৰাকী খেতিয়কে তেওঁলোকৰ কৃষিভূমিৰ চাৰিওফালে কৃষিভূমিৰ বাউণ্ডেৰীত শ শ জোপা নেমু গছ ৰুইছে আৰু এই নেমু গছৰ পৰা তেওঁলোকে ভালকৈ নেমু উৎপাদন কৰি উপাৰ্জন কৰিবলৈ সক্ষম হোৱাৰ উপৰিও এই নেমুৰ বাউণ্ডেৰী ভেদ কৰি যিহেতু বন্যহস্তী প্ৰৱেশ নকৰে গতিকে নেমু গছৰ বাউণ্ডেৰীৰ ভিতৰত অন্যান্য খেতিও কৰিবলৈ সক্ষম হৈছে। মই পোনপ্ৰথমে সতীৰ্থক দেখুৱাবলৈ আহ্বান জনাইছোঁ বাউণ্ডেৰীটো। এয়া দেখিছে চাৰিওকাষে নেমু গছৰ বাউণ্ডেৰী আৰু তাৰ মাজত খেতি কৰিছে বেঙেনা খেতি, কচু খেতি, সেয়াও মই দেখুৱাবলৈ চেষ্টা কৰিম। এয়া দেখিছে তেওঁলোকে তাৰ মাজত বেঙেনা খেতি কৰিছে। এয়া বেঙেনা খেতি, এই বেঙেনা খেতি কৰিছে তেওঁলোকে নেমু গছৰ বাউণ্ডেৰীৰ মাজত। আৰু যিকেইগৰাকী খেতিয়কে কৰিছে তাৰে কেইবাগৰাকী এতিয়া মোৰ কাষত আছে, মই তেওঁলোকৰ ভাষ্য ল'ম কি ধৰণে এই খেতি কেতিয়াৰ পৰা আৰম্ভ কৰিছিলে আৰু কি ধৰণৰ বৰ্তমান লাভান্বিত হৈছে, কেতিয়াৰ পৰা এই খেতি আৰম্ভ কৰিছিলে। আমি আজি 5 বছৰমানৰ আগৰ পৰাই কৰিছোঁ। তাৰমানে আগত হাতী আহি পিনে আমি লাই কৰোঁ, বেঙেনা কৰোঁ, জলকীয়া কৰোঁ, কচু কৰোঁ, গছকি মেলি খাই শেষ কৰি থৈ যায়। ইয়াত জাতিলাও কৰোঁ, কোমোৰাও দিওঁ, গছ দিওঁ, খাই শেষ কৰে। তাৰপৰা নিৰঞ্জন দা গোলাঘাটৰ তেওঁ আহিলে, আহি পিনে পুলি কেইটামান দিলে নেমু পুলি। আমি তেতিয়া হাঁহিছিলোঁ, সেই বোলে কি হ'ব। তাৰপৰা সি ক'লে বোলে তহঁতৰ জেওৱাও হ'ব, বোলে তহঁতৰ ধনো পাবি। ইয়াত আমাৰ জেওৱাই হৈছে, নেমুও হৈছে, কিন্তু তাৰ মাজত ঢেৰ ৰঙলা খেতি কৰোঁ, ইয়াত কচু কৰোঁ, যি ইচ্ছা আপুনি ইয়াতে তেনেকৈ কৰিব পাৰে। মাহিলী কেনেকৈ ধৰণে? মাহিলী আমি 7,000-8,000 এনেকৈ নেমু বিক্ৰী কৰোঁ। ইয়াত কিমানজনৰ বাৰী আছে? ইয়াত 5জনৰ বাপাৰী আছে। কিমান ইয়াত আমাৰ 1800-1900 এনেকুৱা মান পুলি পুলি হ'ব আৰু। মোৰ মুঠতে ইমান হিচাপ নাই যে তেওঁ পুলিটো দিলে আমি ৰুইহে কোনো জেগাই জেগাই। তেতিয়াৰ পৰা যেতিয়াৰ পৰা নেমু ডাঙৰ হ'ল তেতিয়াৰ পৰা আক্ৰমণ নাই। কিন্তু নেমু পুলি ৰুওঁতে একবাৰ সোমাইছিলে, তেতিয়া ডাঙৰ হোৱা নাছিলে। যেতিয়া ডাঙৰ হ'ল এতিয়া হাতী সোমাব নোৱাৰে, হাতী নালাগে, ছাগলী দাও সোমাব নোৱাৰে। হয়, সঁচাকৈ এক অভিনৱ সুন্দৰ পদক্ষেপ। কি ক'ব খুৰা আপোনাৰ নামটো? মোৰ নাম বুধেশ্বৰ হাজৰিকা। হয়, আমি নেমু পুলি প্ৰথমে ৰোৱা নাছিলোঁ, কিন্তু মাজত খেতি কৰোঁ। সেই খেতিবিলাক হাতী আহি খাই পেলায়, আমি একো তাৰমানে কষ্টটো এনে বিনিময় গুচি যায়। তাৰপিছত নিৰঞ্জন নামৰ এজন মানুহ আহি আমাক নেমু পুলি দিলে, সেই নেমু পুলিখিনি আমি কিনাই কিনাই কিমান লাগে এজোপা নেমু গছত? 600-500 এনেকৈ প্ৰত্যেকজোপা নেমুটো লাগে। তাৰপৰা ইয়াৰ পৰা বেলেগলৈ? বেলেগলৈ আমি বজাৰলৈ চালন কৰোঁ। হয়, ইয়াৰ শুনিলে যে তেওঁলোকে বিগত 5 বছৰ ধৰি এই পদ্ধতিৰে তেওঁলোকে পাচলি খেতি কৰি আহিছে নেমু গছৰ বাউণ্ডেৰী দি।